স্বাগতম জানাই স্টুডিওত মই জাহানবি ইতিমধ্যে হাৰিয়ানাত কংগ্ৰেছে বৃহৎ অগ্ৰগতি লাভ কৰিছে 50 খনতকৈও অধিক আসনত অগ্ৰগতি লাভ কৰিছে হাৰিয়ানাত কংগ্ৰেছে আনহাতে বিজেপিয়ে 24 খন আসনত অগ্ৰগতি লাভ কৰি আছে সমান্তৰালকৈ এতিয়া জম্মু কাশ্মীৰতো কংগ্ৰেছ মিত্ৰজোঁটৰ বৃহৎ অগ্ৰগতি বুলি ক'ব লাগিব 40 খনতকৈও অধিক আসনত অগ্ৰগতি লাভ কৰি আছে কংগ্ৰেছ মিত্ৰজোঁটে আৰু বিজেপিয়ে 25 খনকৈ আসনত অগ্ৰগতি লাভ কৰিছে কোনে এতিয়া বিজয়ৰ শেষ আহি মাৰিব পৰৱৰ্তী পৰ্যায়ত হৈ পৰিব লক্ষণীয় লৈছে এই মুহূৰ্তৰ ইলেকশ্যন আপডেট হাৰিয়ানাত 50 খনতকৈ অধিক আসনেৰে বৃহৎ অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছে হাৰিয়ানাত এতিয়া কংগ্ৰেছৰ বৃহৎ অগ্ৰগতি বৃহৎ উত্থান দেখিবলৈ পোৱা গৈছে 24 খনতহে অগ্ৰগতি লাভ কৰিছে বিজেপিয়ে বিপৰীতে কংগ্ৰেছে 50 খনতকৈ অধিক আসনত অগ্ৰগতি লাভ কৰি আছে জম্মু কাশ্মীৰতো কংগ্ৰেছৰ বৃহৎ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে কংগ্ৰেছ মিত্ৰজোঁটৰ অগ্ৰগতি 40 খনতকৈও অধিক আসনত অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছ মিত্ৰজোঁটে জম্মু কাশ্মীৰত আৰু ইয়াৰ পৰিৱৰ্তে 25খন আসনত অগ্ৰগতি লাভ কৰি আছে বিজেপিয়ে কংগ্ৰেছৰ বৃহৎ উত্থান দেখিবলৈ পোৱা গৈছে এতিয়া ভোট গণনাৰ পিছতে সংখ্যাগৰিষ্ঠতা প্ৰমাণৰ বাবে দুয়োখন ৰাজ্যতে মেজিক নম্বৰ হৈছে 46 90খন আসনৰ বাবে দুয়োখন ৰাজ্যতে অনুষ্ঠিত হৈছে নিৰ্বাচন সঁচা প্ৰমাণিত হ'ব পাৰে এক্সিট পল যিটো এক্সিট পলৰ মতেও কংগ্ৰেছে চৰকাৰ গঠন কৰিব বুলি সম্ভাৱনা প্ৰকাশ কৰা হৈছিল আৰু আৰম্ভণিৰ পৰাই এতিয়া কংগ্ৰেছৰ বৃহৎ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে দুয়োখন ৰাজ্যতে তেনেস্থলত কোনে মাৰিব সেই খাকী সেয়া এতিয়া লক্ষণীয় হৈ পৰিব হাৰিয়ানাত বিজেপিৰ কেইবাগৰাকীও মন্ত্ৰী পিছ পৰি ৰৈছে এতিয়া ভোট গণনাত নায়ব চেনী অনিল বিজসহ কেইবাগৰাকীও মন্ত্ৰী ৰণত পৰা এতিয়া সম্ভাৱনা প্ৰকাশ কৰা হৈছে পিছপৰা সম্ভাৱনা প্ৰকাশ কৰা হৈছে হাৰিয়ানাত এতিয়া 50খনতকৈও অধিক আসনেৰে বৃহৎ অগ্ৰগতি লাভ কৰি আছে এতিয়া কংগ্ৰেছে কংগ্ৰেছৰ বাবে নিশ্চয়কৈ ভাল খবৰ বিশেষকৈ কংগ্ৰেছৰ সমৰ্থকসকলৰ বাবে নিশ্চয়কৈ এক আশাৰ বতৰা বুলি ক'ব লাগিব যিহেতু এক্সিট পল অনুসৰিও দুয়োখন ৰাজ্যতে কংগ্ৰেছে চৰকাৰ গঠন কৰাৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছিল আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছে বৃহৎ অগ্ৰগতি লাভ কৰি আছে হাৰিয়ানাত এতিয়া 50খনতকৈও অধিক আসনত অগ্ৰগতি লাভ কৰি আছে কংগ্ৰেছে 24খন আসনত অগ্ৰগতি লাভ কৰি আছে বিজেপি আৰু অন্যান্যও কিছু পৰিমাণে আগবাঢ়ি আছে ইয়াৰে বিপৰীতে দেখিবলৈ পোৱা গৈছে জম্মু কাশ্মীৰতো 40খনতকৈও অধিক আসনত আগবাঢ়ি আছে কংগ্ৰেছ মিত্ৰজোঁটে নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছ মিত্ৰজোঁটে 40খনতকৈ অধিক আসনত আগবাঢ়ি থকা দেখিবলৈ পোৱা গৈছে আনহাতে বিজেপিয়ে 25খনকৈ আসনত অগ্ৰগতি লাভ কৰি আছে জম্মু কাশ্মীৰত আৰু যিহেতু এতিয়া দুয়োখন ৰাজ্যৰে মেজিক নম্বৰ 46 বা 46 যিহেতু 90খন আসনত অনুষ্ঠিত হৈছে দুয়োখন ৰাজ্যতেই এই নিৰ্বাচন তেনেস্থলত কোনখন ৰাজ্যত কোনে এতিয়া বিজয়ৰ শেষ আহি মাৰিব কোনে চৰকাৰ গঠন কৰিব সেয়া এতিয়া পৰৱৰ্তী পৰ্যায়ত লক্ষণীয় হৈ পৰিব জম্মু কাশ্মীৰৰ উৰি সমষ্টিত এন চিৰ সজ্জাদ চাফি আগবাঢ়ি আছে বুলি জানিব পৰা গৈছে কিষ্টৱাৰত বিজেপিৰ শগুন পৰিহাৰ অগ্ৰগতি লাভ কৰি আছে বুলি জানিব পৰা গৈছে বদগাম আৰু গণ্ডৰবলত এন চিৰ উমৰ আব্দুল্লা আগবাঢ়ি আছে জম্মু ৱেষ্টত বিজেপিৰ অৰবিন্দ গুপ্তা আগবাঢ়ি আছে চপৰত এন চিৰ ইৰ্ষাদ ৰসুল আগবাঢ়ি আছে চাম্বাত বিজেপিৰ সুৰজিৎ সিং আগবাঢ়ি আছে ৰামবানত বিজেপিৰ দেৱেন্দ্ৰ কুমাৰ আগবাঢ়ি আছে ৰাজৰীত বিজেপিৰ বিবোধ কুমাৰ আগবাঢ়ি আছে কুপৱাৰাত এন চিৰ নাছিৰ আছলাম আগবাঢ়ি আছে বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে কিন্তু কংগ্ৰেছ মিত্ৰজোঁটে 40খনতকৈও অধিক আসনত অগ্ৰগতি লাভ কৰি আছে এতিয়া জম্মু কাশ্মীৰত আৰু বিজেপিয়ে 25খনকৈ আসনত অগ্ৰগতি লাভ কৰি আছে হাৰিয়ানাত আম্বালাত বিজেপিৰ উম্মীদবাৰ অনিল বিজ পিছ পৰি আছে বুলি জানিব পৰা গৈছে এলানাবাদত অজয় চটালা আগবাঢ়ি আছে আদমপুৰত ভদ্ৰ বিশ্বই আগবাঢ়ি আছে ফৰিদাবাদত লিখন সিংলা আগবাঢ়ি আছে আটলিত বিজেপিৰ আৰতী সিং আগবাঢ়ি আছে ভূপেন্দ্ৰ সিং আড্ডা আগবাঢ়ি আছে কুৰুক্ষেত্ৰ কি আৰু এতিয়া কংগ্ৰেছ আগবাঢ়ি থকা দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ বৃহৎ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে নায়ব চেনী এতিয়া লাগভাগ পিছ পৰি থকা দেখিবলৈ পোৱা গৈছে মুঠৰ ওপৰত হাৰিয়ানাতো এতিয়া 50খনকৈ অধিক আসনত বৃহৎ অগ্ৰগতি লাভ কৰি আছে কংগ্ৰেছে আৰু ইয়াৰ বিপৰীতে আনকি দেখিবলৈ পোৱা গৈছে বিজেপিয়ে 25খনকৈ আসনত আগবাঢ়ি আছে আৰু ইয়াৰ সমান্তৰালকৈ এতিয়া জম্মু কাশ্মীৰতো 40খনতকৈও অধিক আসনত কংগ্ৰেছৰ বৃহৎ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে হাৰিয়ানাত সোনিপতত কংগ্ৰেছ আগবাঢ়ি থকা বুলি জানিব পৰা গৈছে বৰোদাতো আনকি কংগ্ৰেছে বৃহৎ অগ্ৰগতি লাভ কৰি আছে হাৰিয়ানাৰ বৰোদা সমষ্টিত কংগ্ৰেছে অগ্ৰগতি লাভ কৰি আছে গান্দৰত দেৱেন্দ্ৰ কাদিয়ান নিৰ্দলীয়ত আগবাঢ়ি থকা জানিব পৰা গৈছে আনহাতে হাৰিয়ানাৰ ৰায় সমষ্টিত কংগ্ৰেছ আগবাঢ়ি আছে খাৰখুদা সমষ্টিটো এতিয়া কংগ্ৰেছ আগবাঢ়ি আছে গোহানাতো এতিয়া কংগ্ৰেছে বৃহৎ অগ্ৰগতি লাভ কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু জম্মু কাশ্মীৰত কংগ্ৰেছ আৰু নেশ্যনেল কনফাৰেন্সৰ সংখ্যাগৰিষ্ঠতা লাভ কৰাৰ দিশে এতিয়া আগবাঢ়িছে 90খন আসনৰ 73খন আসনৰ তথ্য অনুসৰি কংগ্ৰেছ এন চিৰ যি মিত্ৰজোঁট সেই মিত্ৰজোঁটে এতিয়া 46খনকৈ আসনত আগবাঢ়ি আছে বিজেপি 24খনকৈ আসনত অগ্ৰগতি লাভ কৰি আছে পি ডি পিৰ 2খন আসন আৰু অন্যান্য 2খন আসনত এতিয়া
মুঠৰ ওপৰত এতিয়া এই যে প্ৰতিদ্বন্দ্বিতা এই প্ৰতিদ্বন্দ্বিতা এতিয়া দেখিবলৈ পোৱা গৈছে বিজেপি কংগ্ৰেছৰ মাজত আৰু বিশেষকৈ এতিয়া হাৰিয়ানা আৰু জম্মু কাশ্মীৰ দুয়োটাতে যিটো অগ্ৰগতি দেখিবলৈ পোৱা গৈছে আৰু কংগ্ৰেছৰ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ উত্থান ঘটা দেখিবলৈ পোৱা গৈছে এক্সিট পলৰ সম্ভাৱনা প্ৰকাশ কৰিছিল যে এইবাৰ কংগ্ৰেছৰ চৰকাৰ গঠন হ'ব পাৰে বা এইবাৰ কংগ্ৰেছে উত্থান ঘটিব পাৰে কংগ্ৰেছে এইবাৰ চৰকাৰ গঠন কৰাৰ দিশে আগবাঢ়িব পাৰে এক্সিট পল অনুসৰি এয়া মত প্ৰকাশ কৰা হৈছিল আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে কেনেবাকৈ এক্সিট পলৰ যি ভৱিষ্যৎবাণী সেয়া এতিয়া সঁচা প্ৰমাণিত হ'ব নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে ইতিমধ্যে হাৰিয়ানাত বৃহৎ অগ্ৰগতি লাভ কৰি আছে কংগ্ৰেছে 50খনতকৈ অধিক আসনত অগ্ৰগতি লাভ কৰি আছে জম্মু কাশ্মীৰত এতিয়া অগ্ৰগতি লাভ কৰি আছে কংগ্ৰেছ মিত্ৰজোঁটে এন চি আৰু কংগ্ৰেছ মিত্ৰজোঁটৰ যি অগ্ৰগতি সেয়া এতিয়া দেখিবলৈ পোৱা গৈছে 40খনতকৈ অধিক আসনত আগবাঢ়ি আছে জম্মু কাশ্মীৰত নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছে এতিয়া সংখ্যাগৰিষ্ঠতাৰ দিশে আগবাঢ়িছে আৰু 90খন আসনৰ যি 73খন আসন সেই 73খন আসনৰ তথ্য অনুসৰি কংগ্ৰেছ এন চি মিত্ৰজোঁটে এতিয়া 46খন আসনত আগবাঢ়ি আছে আৰু যিহেতু এতিয়া মেজিক নম্বৰ দুয়োখন ৰাজ্যৰে 46 আৰু জম্মু কাশ্মীৰত এতিয়া কংগ্ৰেছ এন চি মিত্ৰজোঁটে 46খন আসনত অগ্ৰগতি লাভ কৰিছে বিজেপিয়ে 24খন আসনত অগ্ৰগতি লাভ কৰি আছে পিডিপিয়ে 2খনকৈ আসনত আনহাতে অন্যান্য 2খনকৈ আসনত অগ্ৰগতি লাভ কৰি আছে বুলি জানিব পৰা গৈছে তেনেস্থলত জম্মু কাশ্মীৰ এতিয়া কংগ্ৰেছৰ দখললৈ বা কংগ্ৰেছ মিত্ৰজোঁটৰ দখললৈ যাব নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে এফালে কংগ্ৰেছ সমৰ্থকৰ মাজতো এতিয়া আনন্দ উল্লাস বা আশাৰ বতৰা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু এতিয়া ভোট গণনা চলি আছে গতিকে পৰৱৰ্তী পৰ্যায়ত এয়া নিৰ্ধাৰণ হ'ব যে কোনে কিমান আসনত অগ্ৰগতি লাভ কৰিব সেয়া এতিয়া পৰৱৰ্তী পৰ্যায়ত নিৰ্ধাৰণ হ'ব আৰু হাৰিয়ানাৰ সোনিপত সমষ্টিটো এতিয়া কংগ্ৰেছ বৃহৎ অগ্ৰগতি লাভ কৰি আছে বৰোদা সমষ্টিটো কংগ্ৰেছে আগবাঢ়ি আছে গণ্ডৰত অৱশ্যে দেৱেন্দ্ৰ কাৰ্ডিয়াল নিৰ্দলীয় আগবাঢ়ি আছে ৰায় সমষ্টিটো কংগ্ৰেছে বৃহৎ অগ্ৰগতি লাভ কৰি আছে খাৰুখদা সমষ্টিটো কংগ্ৰেছে বৃহৎ আগবাঢ়ি আছে গোহানাটো কংগ্ৰেছ আগবাঢ়ি আছে আৰু ইফালে জোলানা সমষ্টিটো বিনেশ ফগাত আগবাঢ়ি আছে বৃহৎ অগ্ৰগতি লাভ কৰি আছে কংগ্ৰেছ সমৰ্থিত প্ৰাৰ্থী বিনেশ ফগাত আৰু জোলানা সমষ্টিত যিহেতু সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে তেনেস্থলত বিনেশ ফগাতৰ ওপৰতো এতিয়া সকলোৰে দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে মল্লযুঁজৰ ক্ষেত্ৰখনত বিনেশ ফগাতে যিটো হাঁহি মাৰিবলৈ সক্ষম হৈছিল যি বিজয় মুকুট পিন্ধিবলৈ সক্ষম হৈছিলে বা দেশবাসীক যি গৌৰৱবোধ কৰাবলৈ সক্ষম হৈছিলে সেই একেই এতিয়া বিজয়ৰ মুকুট এই নিৰ্বাচনৰ ক্ষেত্ৰখনতো বিনেশ ফগাতে পিন্ধিবলৈ সক্ষম হ'বলৈ নহ'ব সেয়া এতিয়া পৰৱৰ্তী পৰ্যায়ত লক্ষণীয় হৈ পৰিব কিন্তু জোলানা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা বিনেশ ফগাতে এতিয়া আগবাঢ়ি থকা বুলি দেখিবলৈ পোৱা গৈছে বিজেপিৰ যোগেশ বৈৰাগে এতিয়া পিছ পৰি আছে আৰু বিনেশ ফগাতে অগ্ৰগতি লাভ কৰিছে আৰু 10 বছৰৰ পিছত এতিয়া কংগ্ৰেছৰ বিনেশ দখল কংগ্ৰেছে এতিয়া কংগ্ৰেছৰ দখললৈ আহিব পাৰে এতিয়া এই জোলানা সমষ্টিৰ 10 বছৰৰ পিছত জোলানা সমষ্টি এতিয়া কংগ্ৰেছৰ দখললৈ আহিব পাৰে বা অহাৰ সম্ভাৱনা আছে যিহেতু এতিয়া বিনেশ ফগাত আগবাঢ়ি আছে বুলি জানিব পৰা গৈছে বিনেশ ফগাতৰ প্ৰতিদ্বন্দ্বী বিজেপিৰ যোগেশ বৈৰাগে এতিয়া পিছ পৰি আছে আৰু এতিয়া বিশেষকৈ জোলানা সমষ্টিটো যিটো সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে যিটো সমষ্টিত 10 বছৰ ধৰি কংগ্ৰেছৰ যি দখল নাছিল সেই সমষ্টিটোত এতিয়া 10 বছৰৰ পিছত কেনেবাকৈ কংগ্ৰেছৰ দখললৈ আহিব নেকি বা বিনেশ ফগাতে এতিয়া জোলানা সমষ্টিত বিজয় হাঁহি মাৰিব নেকি সেয়া কিন্তু এতিয়া পৰৱৰ্তী পৰ্যায়ত লক্ষণীয় হৈ পৰিব আৰু জম্মু কাশ্মীৰত এতিয়া কংগ্ৰেছ আৰু নেশ্যনেল কনফাৰেন্সৰ যি সংখ্যাগৰিষ্ঠতা সেয়া এতিয়া মেজিক নম্বৰৰ দিশে আগবাঢ়ি থকা পৰিলক্ষিত হৈছে 46খনকৈ আসনত অগ্ৰগতি লাভ কৰি আছে আৰু যিহেতু দুয়োখন ৰাজ্যৰ মেজিক নম্বৰ হৈছে 46 আৰু যিহেতু 90খন আসনৰ বাবে দুয়োখন ৰাজ্যতে নিৰ্বাচন অনুষ্ঠিত হৈছে আৰু ইতিমধ্যে নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছ মিত্ৰজোঁটে মেজিক নম্বৰৰ দিশে আগবঢ়া দেখিবলৈ পোৱা গৈছে আৰু তেনেস্থলত এতিয়া প্ৰশ্ন উত্থাপন হৈছে জম্মু কাশ্মীৰত এতিয়া কংগ্ৰেছে চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ব নেকি সেয়া এতিয়া পৰৱৰ্তী পৰ্যায়ত লক্ষণীয় হ'ব ইতিমধ্যে কংগ্ৰেছৰ কেইবাজনো প্ৰাৰ্থী আগবাঢ়ি আছে কেইবাটাও সমষ্টিত এতিয়া কংগ্ৰেছ আগবাঢ়ি থকা দেখিবলৈ পোৱা গৈছে ইয়াৰে সমান্তৰালকৈ এতিয়া দেখিবলৈ পোৱা গৈছে আনকি হাৰিয়ানাতো 50খনতকৈও অধিক আসনত বৃহৎ অগ্ৰগতি লাভ কৰি আছে কংগ্ৰেছে ইফালে বিজেপিয়ে 24খনকৈ আসনত অগ্ৰগতি লাভ কৰি থকা দেখিবলৈ পোৱা গৈছে তেনেস্থলত বিজয়ৰ হাঁহি কোনে পিন্ধিব বিজয় হাঁহি কোনে মাৰিব বিজয় মুকুট কোনে পিন্ধিব সেয়া এতিয়া লক্ষণীয় হৈ পৰিব কাৰ দখললৈ যাব হাৰিয়ানা জম্মু কাশ্মীৰ সেয়াও কিন্তু এতিয়া পৰৱৰ্তী পৰ্যায়ত লক্ষণীয় হৈ পৰিব হাৰিয়ানাৰ কেইবাটাও সমষ্টিত এতিয়া কংগ্ৰেছক আগবাঢ়ি থকা দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ প্ৰাৰ্থী বা কংগ্ৰেছৰ প্ৰতিদ্বন্দ্বী আগবাঢ়ি থকা দেখিবলৈ পোৱা গৈছে ইয়াৰ সমান্তৰালকৈ এতিয়া
জম্মু কাশ্মীরতো কেবাটাও সমষ্টি এতিয়া কংগ্রেসৰ দখললৈ আহিবলৈ পোৱা গৈছে বা কংগ্রেস মিত্রজোঁটে এতিয়া আগবাঢ়ি থকা দেখিবলৈ পোৱা গৈছে ইতিমধ্যে ম্যাজিক নম্বৰৰ দিকে আগবাঢ়িছে কংগ্রেস মিত্রজোঁট জম্মু কাশ্মীরত 370 অনুচ্ছেদ আঁতৰোৱাৰ পিছত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচন জম্মু কাশ্মীৰত তেনেস্থলত জম্মু কাশ্মীৰ এতিয়া কংগ্রেসৰ দখললৈ আহিব নেকি সেয়া এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যিহেতু ই পৰৱৰ্তী পৰ্যায়টো যিহেতু এতিয়া লক্ষণীয় হৈ পৰিব ইতিমধ্যে দুইখন ৰাজ্যৰ মেজিক নম্বৰ 43 আৰু জম্মু কাশ্মীৰত কংগ্ৰেছ মিত্ৰজোঁটে নেশ্যনেল কনফাৰেন্স আৰু কংগ্ৰেছ মিত্ৰজোঁটে মেজিক নম্বৰৰ দিশে আগবাঢ়িছে 43ৰ দিশে আগবাঢ়িছে যিটো 43খনকৈ আসনত অগ্ৰগতি লাভ কৰি আছে জম্মু কাশ্মীৰত আৰু ইতিমধ্যে কেইবাটাও সমষ্টিৰ পৰা আগবাঢ়ি থকা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰ বিপৰীতে এতিয়া দেখিবলৈ পোৱা গৈছে হাৰিয়ানাতো কিন্তু একেদৰে কংগ্ৰেছৰ বৃহৎ অগ্ৰগতি বৃহৎ উত্থান দেখিবলৈ পোৱা গৈছে 50খনতকৈও অধিক আসনত অগ্ৰগতি লাভ কৰি আছে কংগ্ৰেছে বিজেপিয়ে 24খনকৈ আসনত অগ্ৰগতি লাভ কৰি থকা দেখিবলৈ পোৱা গৈছে ঝুলালা সমষ্টিতে এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে বিনেশ ফোগাট এতিয়া আগবাঢ়ি আছে ঝুলালা সমষ্টিত যিহেতু ঝুলালা সমষ্টিত 10 বছৰ ধৰি কংগ্ৰেছৰ কোনো দখল নাছিল তেনেস্থলত কংগ্ৰেছ সমৰ্থিত প্ৰাৰ্থী বা কংগ্ৰেছৰ প্ৰতিদ্বন্দ্বী বিনেশ ফোগাটে এইবাৰ ঝুলালা সমষ্টিত বিজয় হাঁহি মাৰিবলৈ সক্ষম হ'ব নেকি বিজেপিৰ যোগেশ বৈৰাগী ঘৰুৱাই কংগ্ৰেছৰ বিনেশ ফোগাটে এতিয়া বিজয় মুকুট পিন্ধিব নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে 10 বছৰ পিছত কেনেবাকৈ কংগ্ৰেছৰ দখললৈ আহিব নেকি ঝুলানা সমষ্টি যিহেতু বিনেশ ফোগাটে এতিয়া বৃহৎ অগ্ৰগতি লাভ কৰি থকা দেখিবলৈ পোৱা গৈছে ঝুলানা সমষ্টিত ইফালে জম্মু কাশ্মীৰৰ উৰি সমষ্টিত এন চিৰ সজ্জাদ চাফি আগবাঢ়ি থকা বুলি জানিব পৰা গৈছে কিষ্টৱাৰত বিজেপিৰ শগুন পৰিহাৰ আগবাঢ়ি আছে বুলি জানিব পৰা গৈছে বদগাম আৰু গান্দৰবল সমষ্টিত এন চিৰ উমৰ আব্দুল্লা আগবাঢ়ি আছে জম্মু ৱেষ্টত বিজেপিৰ অৰবিন্দ গুপ্তা আগবাঢ়ি আছে চপৰত এন চিৰ ইৰ্ষাদ ৰসুল আগবাঢ়ি আছে চাম্বাত বিজেপিৰ সুৰজিৎ সিং আগবাঢ়ি আছে ৰামবনত বিজেপিৰ দেৱেন্দ্ৰ কুমাৰ আগবাঢ়ি আছে ৰাজনীত বিজেপিৰ বিপদ কুমাৰ আগবাঢ়ি আছে কুপৱাৰাত এন চিৰ নাছিৰ আছলাম আগবাঢ়ি আছে বুলি জানিব পৰা গৈছে হাৰিয়ানাত কংগ্ৰেছৰ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী এতিয়া অগ্ৰগতি লাভ কৰিছে হাৰিয়ানাত কংগ্ৰেছ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী ভূপেন্দ্ৰ সিং হুদা বৃহৎ অগ্ৰগতি লাভ কৰি থকা দেখিবলৈ পোৱা গৈছে মুঠৰ ওপৰত হাৰিয়ানাত এতিয়া কংগ্ৰেছৰ উত্থান দেখিবলৈ পোৱা গৈছে 50খনতকৈও অধিক আসনত বৃহৎ অগ্ৰগতি লাভ কৰি আছে কংগ্ৰেছে আৰু হাৰিয়ানাত কংগ্ৰেছৰ মুখ্যমন্ত্ৰী প্ৰাৰ্থী ভূপেন্দ্ৰ সিং হুদা এতিয়া বৃহৎ অগ্ৰগতি লাভ কৰি থকা দেখিবলৈ পোৱা গৈছে তেনেস্থলত হাৰিয়ানা এতিয়া কংগ্ৰেছ চৰকাৰৰ দখললৈ আহিব নেকি বা কংগ্ৰেছে চৰকাৰ গঠন কৰিব নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে এক্সিট পলে যি মত প্ৰকাশ কৰিছিল কেইবাটাও এক্সিট পলত যি মত প্ৰকাশ হৈছিল এক্সিট পলৰ সেই মত এক্সিট পলৰ সেই ভৱিষ্যৎবাণী কেনেবাকৈ সঁচা প্ৰমাণিত হ'ব নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে বিশেষকৈ যিসকল কংগ্ৰেছ সমৰ্থক আছে কংগ্ৰেছ সমৰ্থকসকলৰ মাজত এতিয়া আশাৰ ৰেঙনি দেখিবলৈ পোৱা গৈছে আশাৰ বতৰা দেখিবলৈ পোৱা গৈছে যিটো কংগ্ৰেছ চৰকাৰৰ বৃহৎ উত্থান দেখিবলৈ পোৱা গৈছে হাৰিয়ানা আৰু জম্মু কাশ্মীৰ দুয়োখন ৰাজ্যতে এতিয়া বৃহৎ উত্থান দেখিবলৈ পোৱা গৈছে আৰু যিহেতু পুৱাৰ ভাগৰ পৰাই দেখিবলৈ পোৱা গৈছে ভোট গণনা আৰম্ভ হোৱাৰ সময়ৰ পৰাই দেখিবলৈ পোৱা গৈছিল কংগ্ৰেছৰ উত্থান দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে এক্সিট পল অনুসৰিও হাৰিয়ানাত কংগ্ৰেছে চৰকাৰ গঠন কৰিব বুলি সম্ভাৱনা প্ৰকাশ কৰা হৈছিল আৰু সেই সম্ভাৱনা কেনেবাকৈ এতিয়া সঁচা প্ৰমাণিত হ'ব নেকি সেয়াও কিন্তু পৰৱৰ্তী পৰ্যায়ত লক্ষণীয় হৈ পৰিব বিজেপিয়ে হাৰিয়ানাত 24খনকৈ আসনত অগ্ৰগতি লাভ কৰি আছে আৰু অন্যান্যও কিছু পৰিমাণে আগবাঢ়ি থকা দেখিবলৈ পোৱা গৈছে জম্মু কাশ্মীৰত এতিয়া কংগ্ৰেছ এন চিৰ যি মিত্ৰজোঁট সেই মিত্ৰজোঁটে এতিয়া 43খনকৈ আসনত অগ্ৰগতি লাভ কৰিছে অৰ্থাৎ মেজিক নম্বৰৰ দিশে আগবাঢ়িছে ইয়াৰ সমান্তৰালকৈ বিজেপিয়ে 24খনকৈ আসনত অগ্ৰগতি লাভ কৰি আছে জম্মু কাশ্মীৰত পিডিপিয়ে 2খনকৈ আসনত অগ্ৰগতি লাভ কৰি আছে অন্যান্য 2খনকৈ আসনতো অগ্ৰগতি লাভ কৰি আছে আৰু যিহেতু এতিয়া 10 বছৰৰ অন্তত হাৰিয়ানাত চৰকাৰ গঠনৰ দিশে আগবঢ়া দেখিবলৈ পোৱা গৈছে কংগ্ৰেছে ইফালে জম্মুতো কংগ্ৰেছ চৰকাৰ হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে এই যি বৃহৎ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে এই অগ্ৰগতিৰ অনুসৰি বা এই অগ্ৰগতিৰ তথ্য অনুমানৰ পৰা এতিয়া কেনেবাকৈ কংগ্ৰেছে চৰকাৰ গঠনৰ দিশে আগবঢ়া দেখিবলৈ পোৱা গৈছে 370 অনুচ্ছেদ আঁতৰোৱাৰ পাছত যিহেতু প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে বিধানসভা নিৰ্বাচন জম্মু কাশ্মীৰত তেনেস্থলত 370 আঁতৰোৱাৰ পিছত 370 অনুচ্ছেদ আঁতৰোৱাৰ পিছত জম্মু কাশ্মীৰত কংগ্ৰেছে এতিয়া চৰকাৰ গঠন কৰিব নেকি সেয়া এতিয়া পৰৱৰ্তী পৰ্যায়ত হৈ পৰিব লক্ষণীয়।